হেল্লো বন্ধুসকল, এসক আমি ভোগদৈ মেথাই এপত আছো। মোৰ বেক চাইডে মেথাই দেখিছে, এফালে এয়া ভোগদৈ। গাইছ, আজি ইয়ালৈ অহা কাৰণটো হৈছে অসম সাহিত্য সভাই সাহিত্যচাৰ্য বঁটা প্ৰদান কৰা মিত্ৰদেৱ মহন্ত ডাঙৰীয়া ঘৰ ওচৰলৈ আহিছোঁ। গাইছ, তেওঁ সমাধি ক্ষেত্ৰটো দেখাম, তেওঁ ঘৰখনো দেখাই দিম। তেওঁ ঘৰলৈ আজি নাযাওঁ গাইছ, আজি মোৰ বাৰ্থডে এটা আছে, তালৈ যাম। তাত গৈ পেলাই তাত যাব দেৰি হৈ যাব, তেওঁ ঘৰত গ'লে। তেওঁ ঘৰখনত বহুত কিবা দেখাবলগীয়া হৈছে, ভিতৰলৈ গৈ ধুনীয়াকৈ দেখাম। আৰু তেওঁ কিতাপ পত্ৰ কি কি উলিয়াইছিলে সব কথা ক'ম। এতিয়া বোলে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। হাই, নমস্কাৰ, ৱেলকাম টু আৱাৰ ইউটিউব চেনেল ফিল্ড দ্য জেম এছ। গাইজ, এয়া মিত্ৰদেৱ মহন্ত ছাৰক সমাধি ক্ষেত্ৰ। এইটো যে ওলাই আছে 2005, এইটো পিতেকৰ, এইটো পিতেকৰ ছাৰটো তাৰ চাইজতে আছে। অলপকে দেখাইছোঁ ৰ'ব, ছাৰটো এইটো পুৰা হাবি হৈ আছে আৰু অলপ বেয়া হৈ গৈছে। এতিয়া দিন হ'ল ন, 84, 86 গাইজ তেওঁ সমাধি দিছে। আৰু পিতেকে 2005 সেইখিনি জেগাতে দিছে। এতিয়া আমি তেওঁৰ ঘৰটো যাম, এইফালে যাব লাগিব। ছাৰৰ ঘৰ পাই গ'লোঁ, এই মই অলপ সোমাই আহিলোঁ ভিতৰলৈ। এয়া চাওক, এয়া নামঘৰ, যিটো সত্ৰ কৈছে কিবা, সত্ৰখনৰ নামটো মই পাহৰি গৈছোঁ। মই ছাবটাইটেলত দেখাই দিম আপোনালোকৰ সত্ৰ নামটো। সেয়াই আমি কেতিয়া আকৌ সোমাম গাইছ। এতিয়া মই কৈছোঁ মোৰ বাৰ্থডে আছে, মই তালৈ যাম। দেখাবলগীয়া বস্তু ঢেৰ আছে ভিতৰত, কিতাপ চিতাপ এইবোৰ দেখাম, আৰু জানিবলগীয়া বহুত আছে। সেই নামঘৰ চব ইয়াত সোমালে গাইজ বহুত দেৰি হৈ যাব, সেইকাৰণে আমি তালৈ যাবলৈ আছে। এতিয়া ব'লক, মই এনেকৈ দেখাই দিলোঁ, বেলেগ এদিন আহি সোমাই আপোনালোকক ধুনীয়াকৈ দেখাই দিম। ইয়াত প্ৰাঞ্জল আমাৰ দাদাৰ লগৰ, ই ককাই হয় মোৰ, মই ভাইটিৰ লগৰ, পাব তাক, তাক লগ পাব। ইয়াৰ ল'ৰা বাৰ্থডে, বাৰ্থডে খাবলৈ আহিছোঁ, আজি দুবছৰ হৈছে। তাকে ভাইটিকেইটাক মাতিলোঁ আজি, ব'লা কি হয় দেখাই যাব আৰু। ব'লক গৈ আছোঁ, দেখাই আছোঁ ধুনীয়াকৈ। নাচি দিয়া, হাই কৰ, ৰাসত কি লৈছা কৈ দিয়া তুমি। অঁ, এয়া আমাৰ ছাৰ গাইছ, বৰ লাজ কৰে বিজেপি লিডাৰ। আমাৰ প্ৰাঞ্জলৰ ভনীয়েক, কিয়নৰ মাক, প্ৰাঞ্জলৰ কিয়নৰ মাক, বাপেক আছে, বাপেক নেদেখিলে যে দেখাই আছিলোঁ, ধৰিব নোৱাৰি। আৰু আজি কেকটো এইটো গাইজ, তো কেক চেক কাটি মই পূৰা খাম আৰু, পিছত কি দেখাই আছো গাইজ, খাদ্য বনি আছে, পালক নে কি জানো, পেটুৱা আৰু এয়া কিয়ন, ৰিজা, অঁ প্ৰাঞ্জলৰ ৱাইফ, আৰু টিকলু, এইটো চিনি মানুহ দিদি, অঁ এইটো লোৱা, থেংক ইউ কোৱা, থেংক ইউ কোৱা, অঁ নাজানো কোৱা পাইছে ফোন ৰূপে, এয়া এয়া ৰিজা আমাৰ কলেজতে পঢ়া, প্ৰাঞ্জলো আমাৰ কলেজতে পঢ়া, দুয়োটাই পূৰা প্ৰেম কৰি আজি দুবছৰ বাদ দিয়ে ল'ৰা, আৰু ইয়াৰ বাপেক, ইয়াৰ বাপেক
গাইছ সে বাবারো ফিলিয়া Yeah, Coca-Cola birthday gift. Yeah, guys, this is the khana. Yeah, we best time for this. Yeah, samos. Yeah, guys, the robot lolly. What house? Are you ready to go? বার্থডে বয় ওরা বাপাকে খাই আছে হাঁহি চক্টার আৰু এয়া আমাৰ ঢুলিয়া আমাৰ অঞ্জল আৰু আমেৰিকা মেন আৰু এয়া মিন্টু মজা কেনেকুৱা লাগিছে খাই জোহাৰৰ ধুনীয়া ল'ৰাটো এইটো ব্লগ বনাই আছে নি মজা মজা গাইছ এয়া খালোঁ ধুনীয়াকৈ যাওঁগৈ বাই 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 আমাৰ ৰাইট চব ওলাইছে বন্ধুসকল এয়া খাই মেলি আহি গ'লো আপোনালোকক আজি এয়াই দেখালোঁ আমাৰ ছাৰৰ ঘৰ দেখালোঁ আৰু বাৰ্থডেটো খালোঁ মিত্ৰদেৱ মিত্ৰদেৱ মহন্ত ছাৰ আকৌ মই আকৌ ভালকৈ আহিম ঘৰলৈ আমাৰ একেলগে অসম সাহিত্য সভাৰ সভাপতি গোটেইকেইজনৰ ঘৰলৈ যাম আপোনালোকে ভালকৈ দেখাম I'll do it, bye bye!